আসামলতাত বাতৰিৰ প্ৰভাৱ গৰাখহনীয়া আক্ৰান্ত অঞ্চলৰ পৰিদৰ্শনৰ বাবে কুম্ভকৰ্ণৰ নিন্দাৰ পৰা হাৰ পালে সাংসদ প্ৰদান বৰুৱা আৰু স্থানীয় বিধায়কসকলৰ লকডাউনৰ মাজতে ঢকুৱাখনাতো আৰম্ভ ব্ৰহ্মপুত্ৰ খহনীয়া প্ৰতিৰোধৰ কাম কৰোণা আতংকৰ মাজত বাৰিষাৰ সমাগত ঢকুৱাখানাৰ বিভিন্ন স্থানত ব্ৰহ্মপুত্ৰৰ খহনীয়া মাজুলী আৰু ঢকুৱাখানা সমষ্টিৰ সুৰক্ষা কৱচ স্বৰূপ চি চি টেকেলি ফুটা মথাউৰি গাইড বান্ধৰ সমীপত চলিছে ব্যাপক খহনীয়া শীঘ্ৰে খহনীয়া প্ৰতিৰোধ নকৰিলে অনাগত সময়ত হ'ব পাৰে ভয়ংকৰ বিপৰ্যয় সেয়েহে কাইলৈৰে পৰা লকডাউনৰ নিয়ম মানি 50% শ্ৰমিক আৰু ফ'ৰ লেণ্ডৰ চলিছে খহনীয়া প্ৰতিৰোধৰ কাম আনুষঙ্গিকভাৱে ঢকুৱাখানা মাজুলী সকলো সমষ্টি যিখিনি আহি থকা বানৰ যিটো প্ৰস্তুতি ল'ব লাগে বিশেষকৈ ইয়াতে চুটিচুটি বুলি এডোখৰ জেগা আছিলে আমাৰ ডিমৰুগুৰি আছিলে সোৱণশিৰি কেইবাটাও আমাৰ পইণ্টত খুব বেয়া ধৰণে এতিয়া খহনীয়া কৰিছে গৰৈবাৰী টাউনত একেৰাজানত এই গোটেইখিনিতে ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা বুজিয়া বণ্টন কৰিছে আৰু আমি আশা ৰাখিছোঁ যাতে সম্পূৰ্ণ কামটো কৰিব নোৱাৰি অন্ততঃ এই বানৰ সময়ত যাতে আমি কিছু কাম কৰি যাতে খহনীয়াটো যাতে আমি প্ৰতিৰোধ কৰিব পাৰোঁ তাৰ কাৰণে নিশ্চয়কৈ আমি ব্যৱস্থাখিনি ল'ব পাৰিম আৰু মই ৰাতিপুৱাও আমাৰ এন এছ পি চি বিষয়াসকলৰ লগত আলোচনা কৰিছিলোঁ যে সোৱণশিৰি ডাউন ষ্টিমৰ কাৰণে প্ৰায় 361 কোটি টকা আমি যিমানখিনি তাৰ পৰা উন্নয়নৰ কাৰণে কাম কৰিব পৰা পুঁজি আছে সমুদায় পুঁজি আমি সোৱণশিৰি ডাউন ষ্টিমৰ কাৰণে ৰাখিছোঁ কিন্তু আপোনালোকে জানে এই লকডাউনৰ পিছৰ পৰা সেই কামখিনিত অকণমান ৰৈ গৈছে কাৰণ বিভিন্ন বিভাগৰ লগত তাঁতৰ কৰিবলগীয়া কিছুমান কাম থাকে তথাপিতো আজি আমি তেখেতসকলৰ লগতো কথা পাতিছোঁ একেৰাজান দুই এটা জেগা য'ত মানে এই পৰিৱেশত আমি নকৰিলে বহুত বেছি খহনীয়াটো হ'ব গতিকে সেই পইণ্টকেইটাও যাতে অলপ হ'লেও কাম কৰি যাতে আৰু খহনীয়া নহয় তাৰ কাৰণে ব্যৱস্থা ল'বৰ কাৰণে তেখেতসকলকো কৈছোঁ আৰু তেখেতসকলে 6 তাৰিখৰ পিছৰ পৰাই সজামিন তদন্ত কৰি ঢকুৱাখানাৰ পৰা ৰাজীৱ বৰুৱা ৰিপৰ্ট আছাম নুতাত।